Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল তুলিকা আৰ্ট এণ্ড ক্ৰাফ্টলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। বহুত দিনৰ পিছত নতুন এটা এমব্ৰইডাৰী ভিডিঅ' লৈ আহিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। ডিজাইনটো অলপ ইউনিক হয়, মানে মই আগতে যেনেকৈ ডিজাইন কৰি থাকোঁ তো তেনেকুৱা নহয়, আৰু লগতে এই এমব্ৰইডাৰী শব্দ অলপ বিশেষ হয়। আপোনালোকে শেষলৈকে চাই থাকিলে গম পাব কি কাৰণে মই বিশেষ বুলি কৈছোঁ। কাৰণ এনেকুৱা মই ডিজাইনবোৰ বেলেগ বেলেগ কৰিছোঁ, কিন্তু এনেকুৱা মানে এইটো ডিজাইনত কৰা নাই বা এইটো বিশেষ এমব্ৰইডাৰীটো এনেকুৱা মোক আজিলৈকে তেনেকুৱা কাষ্টমাৰে কোৱা নাছিলে। চ' মই ফাৰ্ষ্ট টাইম এনেকৈ বনাইছোঁ। ইয়াত যিটো ফটো ব্যৱহাৰ কৰিম সেইটোও বিশেষ হয়। চ' আপোনালোকে শেষলৈকে চাব ভিডিঅ'টো, আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু বহুত দিনৰ পৰা ভিডিঅ' দিব পৰা নাই, মানে ভিডিঅ' কৰোঁ যদিও এডিট কৰিবলৈ সময় নহয়, আৰু এইবোৰ ভিডিঅ' ভিডিঅ' দিব নোৱাৰি। আৰু একচুৱেলি আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ'বোৰ বনাওঁতে টাইম লাগে, আৰু এডিট কৰা এইবোৰ বহুত কাম থাকি যায়। চ' মানে লাহে লাহে কৰি থাকোঁ, আৰু লাহে লাহে যিখিনি পাৰোঁ মই দি আছোঁ। বেবীৰ লগত অলপ প্ৰব্লেম হৈ যায়। আপোনালোকে বহুতে মোক এমব্ৰইডাৰীৰ ভিডিঅ' বিচাৰিয়ে আছিলে নতুন ডিজাইনৰ, বা আৰু বহুতে বহুত কুৱেশ্যন কৰি আছিলে, ভালদৰে ৰিপ্লাইও দিব পৰা নাই। মই চেষ্টা কৰিম আগলৈকে ৰিপ্লাই দিবলৈ, আৰু আপোনালোকে যি বিচাৰিছে সেইটো আনিবলৈ। তো আপোনালোকে ভিডিঅ'বোৰ দিলে চাই থাকিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। আৰু আহক এতিয়া শেষলৈকে ভিডিঅ'বোৰ চাব। ফ্লাৱাৰৰ ডিজাইনখিনি কৰা হোৱাৰ পিছতে এইখিনি যিখিনি কাপোৰ ওলাই থাকে সেই কাপোৰখিনি যাতে নোলায় সেনেকৈ মই চিলাই দি সূতাৰে বান্ধি দি দিছোঁ। আপোনালোকে বেলেগ বেলেগ পদ্ধতি আছে এইখিনি ফিটিং কৰা, আৰু কিছুমানে আঠা লগাই দিয়ে, মই এনেকৈ চিলাই দিছোঁ। তাৰপিছত মই এতিয়া মেইন কামটো হ'ল, বহুতে মানে বিচাৰি আছিলে যে মই লটকনটো কেনেকৈ লগাওঁ দিব মানে কৈছিলে, কিন্তু মই ভিডিঅ'বোৰত প্ৰায় এই লটকনটো বনাওঁ লগোৱা এইবোৰ মানে দিয়া নাছিলোঁ। তো আজি মই অকণমান চেষ্টা কৰিছোঁ লটকনটো বনাই মানে কেনেকৈ ফিটিং কৰোঁ, কেনেকৈ লটকনবোৰ মই এটাৰ পিছত এটা জইন লগাই দিওঁ সেইটো দেখুৱাবৰ কাৰণে। তো আপোনালোকে চাব ভালদৰে, বহুত বেছি টান নহয়, একদম ইজিয়ে হয় প্ৰচেছটো। এমব্ৰইডাৰী হপৰ কালাৰ মানে এই লটকনবোৰত প্ৰায় কালাৰ মই 3টা কালাৰৰ ব্যৱহাৰ কৰোঁ, আৰু সেই কালাৰটো বেছ কৰে মানে এমব্ৰইডাৰী হপৰ ডিজাইনটো কেনেকুৱা, তাত কি কি কালাৰ ইউজ কৰা গৈছে, তো সেনেকুৱা তাৰে ওপৰতে মানে বিশেষকৈ চাই এই কালাৰটো চুজ কৰা যায়। আৰু লগতে মই মুকুতা মানে যিবোৰ হোৱাইট মণি থাকে সেই মণিবোৰ মই ব্যৱহাৰ কৰোঁ।
এনেকৈ মই এই তিনিটা লাইন মানে লটকন বনাই লৈছোঁ তাৰপিছত মই পিছফালে লগাই দিম পিছফালে মই গ্লু যিটো মানে গান গ্লু থাকে সেই হট গ্লুৰ লগতে মই লগাই দিম এইখিনি হৈ যাব প্ৰথমতে মই মণিখিনি এনেকৈ সোমাই দিছোঁ তাৰপিছত কাটি লৈছোঁ ইয়াতে ফিটিং কৰাৰ আগত মই চাই লৈছোঁ কেনেকৈ দি দিম কিন্তু মই এইটো একচুৱেলি প্ৰথমতে অকণমান বেছি মানে স্পেচ নোহোৱাকৈ এনেকৈ লগাই দিছিলোঁ কিন্তু পিছত মই আকৌ খুলি মেলি অলপ মানে স্পেচ ৰাখি ভালদৰে লগাই দিছোঁ এয়া কমপ্লিট হোৱাৰ পিছত মই এই এনেকৈ সৰু কাপোৰ টুকুৰা এটা এনেকৈ চাইজত কাটি লৈছোঁ কাটি লৈ মেলি তাতে গান গ্লুৰ লগতে মই এয়া লগাই দিছোঁ এইখিনি লগোৱা হোৱাৰ পিছতে মেইন কাম দুটা থাকি গ'ল যিটো মানে বৰ্ডাৰ লাইনত মই হাফ যিটো বিটছ থাকে সেই বিটছটো লগাই দিছোঁ এনেকৈ গোটেই বৰ্ডাৰ লাইনটোতে ছেম লগাই দিম তাৰপিছত আপোনালোকৰ মেইন কাম হ'ল যিটো ফটোটো আপোনালোকক কৈছিলোঁ ন এটা বিশেষ ফটো তো সেইটো ফটোটো মানে মই লগাব আছে তো সেইটো লগাই দিম ফটো লগোৱাৰ কাৰণে মই আঠা ব্যৱহাৰ কৰা নাই তাতে মই এই সৰু লাইন দেখিছেনে বৰ্ডাৰ ফ্ৰেমত তো তেনেকুৱা মানে চিলাই দিছোঁ যাতে ফটোটো ডাইৰেক্ট লগাই দিব পাৰে ওপৰত এটা বৌ লগাই দিছোঁ এইটো বৌটো এনেকৈ ফিটিং কৰি লৈছোঁ তাৰপিছত এইবাৰ হ'ল মেইন ফটোটো এয়া চাওক বিশ্বকৰ্মা বাবাৰ ফটো একদম মানে মই ভবা নাছিলোঁ এনেকুৱা অৰ্ডাৰ আছিলে অহা নাছিল ভগৱানৰ ফটোৰ লগত তেনেকুৱা এটা কিন্তু বহুত ভাল লাগিছে অৰ্ডাৰটো পাই তেনেকুৱা আৰু কৰিবলৈ পায়ো ভাল লাগিছে চ' থেংক ইউ যোনে মোক অৰ্ডাৰটো দিছে ইমান বিশ্বাস কৰে আৰু ভালো লাগিছে এয়া হৈ গ'ল কমপ্লিট চ' আজিলৈ বাই বাই